Hello students, we are going to do the poem A Tiger in the Zoo by Leslie Norris. First I am going to read out the poem, then I will go on to the explanation section. Okay? So please pay attention and listen to the poem. This poem contrasts the tiger in the zoo with the tiger in its natural habitat. The poem moves from the zoo to the jungle and back again to the zoo. Read the poem silently once and say which stanzas speak about the tiger in the zoo and which one speaks about the tiger in the jungle. Okay, let's start the poem. He stalks in his vivid strips the few steps of his cage on paths of velvet quiet in his quiet rays. He should be lurking in shadow, sliding through long grass near the waterhole where plump deer pass. He should be snarling around houses at the jungle's edge, baring his white fangs, his claws, terrorizing the village. But he is locked in a concrete cell, his strength behind bars, stalking the length of his cage, ignoring visitors. He hears the last voice at night, the patrolling cars, and stares with brilliant eyes at the brilliant stars. Okay, children, তোমালোকে এইখিনিলৈকে তেতিয়াহ'লে পোয়েমটো ৰিডিংটো শুনিলা. এইটো লিখিছে লেছলি নৰিছ. তেখেতৰ ফুল নামটো হ'ল জৰ্জ লেছলি নৰিছ. হি ৱাজ এ প্ৰাইজ উইনিং ৱেলছ পোৱেট এণ্ড শ্বৰ্ট ষ্টৰী ৰাইটাৰ. হি থট ইন ব্ৰিটেইন এণ্ড ইউনাইটেড ষ্টেটছ. তেওঁ ফুল নেমটো আছিলে জৰ্জ লেছলি নৰিছ আৰু তেওঁ ব্ৰিটেইনত আৰু ইউনাইটেড ষ্টেটছত তেওঁ একাডেমিক যিবিলাক ইনষ্টিটিউশ্যনছ আছিলে তাত তেওঁ পঢ়াইছিলে. So now let's come to the poem, explanation of the poem. তেতিয়াহ'লে আমি যাওঁ এতিয়া ফাৰ্ষ্ট ষ্টেঞ্জাটোত আগবাঢ়িছোঁ. He stalks in his vivid stripes the few steps of his cage on paths of velvet quiet in his quiet rays. তাৰমানে ইয়াত এই পোয়েমটোত আমাৰ কৈছে এজন মানুহক যেনেকৈ আবদ্ধ কৰি ৰাখিলে যিটো ফ্ৰাষ্ট্ৰেশ্যন এণ্ড এংগাৰ হয়, আমাৰ যেনেকৈ এতিয়া হৈছে এটা প্ৰথম লকডাউনটো আমি এনজয় কৰিছিলোঁ, কিন্তু ছেকেণ্ড লকডাউনটো থাৰ্ড লকডাউনটো আমি যিটো ফ্ৰাষ্ট্ৰেশ্যন আমাৰ ভিতৰে হৈ আছে, মানে এতিয়া আমি নিজকে বচাব লাগিব সেই কথাটো আমি জানো, তথাপিতো আমি যে এনি টাইম আবদ্ধ হৈ ঘৰৰ ভিতৰত থাকিব লাগে উইদাউট গোয়িং ফৰ এনি ছ'চিয়েল গেডাৰিংছ এণ্ড অল. চ' সেই বস্তুটোৱে আমাক মানে খুব ফ্ৰাষ্ট্ৰেশ্যন কৰিছে মনে মানে. চ' চিমিলাৰলি একেধৰণে এই টাইগাৰটো যিটোক মানে চিৰিয়াখানাৰ এটা পিঞ্জিৰাত আবদ্ধ কৰি ৰখা হৈছে, তো হি কান চে এনিথিং, হি কেনট শ্ব' হিজ এংগাৰ. তাৰ মানে খংটো, যিটো তাৰ ফ্ৰাষ্ট্ৰেশ্যন, মনত যিটো তাৰ এংগাৰ হৈছে, সেই বস্তুখিনি শ্ব'কেছ কৰিব পৰা নাই, সেই বস্তুখিনি বাহিৰত পাব্লিচাইজ কৰিব পৰা নাই. চ' তাৰ ফিলিংটো কেনেকুৱা হৈছে, হাউ ডাজ হি ফিল, কেনেকুৱা ফিলিং হৈছে, সেই বস্তুটো এই পোয়েমটোত প্ৰেজেণ্ট কৰিছে. চ' ফাৰ্ষ্ট ষ্টেঞ্জাটোত কৈছে হি ষ্টক্স ইন হিজ ভিভিড ষ্ট্ৰাইপছ. তাৰমানে ষ্টক্স মানে হৈছে তোমাৰ খুব মনে আৱাজ নকৰাকৈ এপ্ৰ'চ কৰা, আগবাঢ়ি যোৱা বা কিবা এটা বস্তু তুমি পাৰ্চু কৰা, পিছা কৰা, সেই বস্তুটোক বুজায়. উইথ হিজ ভিভিড ষ্ট্ৰাইপছ. ভিভিড মানে ব্ৰাইট আঁচাচ থকা, ষ্ট্ৰাইপছ. অ'কে, তাৰমানে বাঘ এটাৰ বডিটোৰ কথা কৈছে, কেনেকৈ মানে মনে লাহে পিঠিত মানে একদম ব্ৰাইট কালাৰ আঁচবিলাক লৈ পেলাই কেনেকৈ আগবাঢ়ি খোজকাঢ়িছে সি. দ্য ফিউ ষ্টেপছ অফ হিজ কেজ. আৰু ক'ত খোজকাঢ়িছে, সেই পিঞ্জিৰাটোৰ ভিতৰত অলপ যিখিনি মানে জেগা খোজকাঢ়িব পাৰে, কিমাননো ডাঙৰ হয় পিঞ্জিৰাটো, তো সেই জেগাখিনিৰ ভিতৰত সি মানে লাহে খোজকাঢ়িছে. অন পেডছ অফ ভেলভেট কোৱাইট. পেডছ মানে হৈছে থিক পিচ অফ ছফ্ট মেটেৰিয়েল, একদম কোমল যিটো মানে মেটেৰিয়েল, সেইটো কৈছে পেডছ অফ ভেলভেট কোৱাইট. ভেলভেট কাপোৰটোতো বুজি পাইছাই, যিটো আমাৰ মিউজিকেল ইনষ্ট্ৰুমেণ্টছবিলাক ঢাকিবৰ কাৰণে জেনেৰেলি ইউজ হয় যে, একদম কোমল কাপোৰটো, সেইটো হয় ভেলভেট. তো এনেকুৱাকৈ খোজকাঢ়িছে, বাঘটোৰ ভৰিৰ আৱাজ মানে একেবাৰেই নাই, এনেকুৱাকৈ খোজকাঢ়িছে এজ ইফ হি ইজ ৱাকিং অন পেডছ অফ ভেলভেট. মানে একদম যেন কোমল কাপোৰত খোজকাঢ়িছে উইথ কোমল ভৰি দি যোৱাৰ মানে একেবাৰে আৱাজ নাই. ইন হিজ কোৱাইট ৰেজ মানে এংগাৰ. আৰু কিয় তেনেকৈ খোজকাঢ়িছে, বিকজ হি ইজ এংৰি মানে ইমানেই খং তাৰ. কিয় খং উঠিছে, বিকজ হি ইজ বিন imprisoned
in the zoo. Second stanza, he should be lurking in shadow, sliding through long grass near the water hole where plump deer pass. Kintu, speaker jone koise, kintu he should be, আজি টাইগাৰটো যিটো টাইগাৰ আজি চিৰিয়াখানাত আবদ্ধ হৈ আছে এটা সৰু পিঞ্জিৰাত, so he should have been lurking, মানে lurking meaning to hold remain hidden, মানে লুকাই লুকাই শিকাৰ কৰা, ওখ ওখ ঘাঁহবিলাকৰ পিছফালে মানে লুকাই লুকাই পহু চহু শিকাৰ কৰা, সেই কথাটো বুজাইছে. he should be lurking in shadow, তাৰমানে গছৰ ছাঁহৰ পিছফালে সি লুকাই লুকাই, এতিয়া সি স্লাইডিং থ্ৰু লং গ্ৰাছ তেনেকৈ ঘূৰি ফুৰিব লাগিছিলে. এণ্ড আৰু স্লাইডিং মানে হৈছে তুমি স্মুথলি এবল টু মুভ স্মুথলি এলং এ ছাৰ্ফেচ, এটা ছাৰ্ফেচৰ ওপৰত তুমি একদম পিছলি যাব পৰা, তেনেকুৱা স্লাইডিং থ্ৰু লং গ্ৰাছ, তাৰমানে সেইবিলাক তেনেকুৱা ওখ ওখ ঘাঁহবিলাক যিবিলাক জংঘলত থাকে যে হাবিত থাকে, ওখ ওখ ঘাঁহবিলাকৰ পিছফালে ওখ ঘাঁহবিলাকৰ ছাঁহবিলাকৰ আঁৰে আঁৰে সি লুকাই মানে চিকাৰ কৰিব পাৰিব লাগিছিলে. নিয়াৰ দ্য ৱাটাৰ হোল, ক'ত where near the water hole, water hole মানে পুখুৰীটো যিটো জংঘলত থকা, where plum deer pass, য'ত মানে শকত শকত নুদুকা নুদুকা হৰিণাবিলাক পানী খাবলৈ আহে. তো সি একচুৱেলি থাকিব লাগিছিলে তাত, সেই ওখ ওখ ঘাঁহবিলাকৰ আঁৰে আঁৰে মানে সি ঘূৰি ফুৰিব লাগিছিলে, এই পুখুৰীটোৰ কিনাৰত যিবিলাক ঘাঁহ থাকে সেইবিলাকৰ কিনাৰত সি ঘূৰি ফুৰিব লাগিছিলে চিকাৰ কৰিবৰ কাৰণে, এই শকত শকত নুদুকা ডিয়াৰবিলাক বা হৰিণাবিলাক ধৰিবলৈ. অ'কে, ফলো দি এইখিনিলৈকে. Stanza 3, he should be snarling around houses at the jungle's edge, baring his white fangs, his claws, terrorizing the village. তো আৰু থাকিব লাগিছিলে সি টাইগাৰটোৱে স্নাৰ্লিং, মানে মেক স্নাৰ্লিং হৈছে এইটো ভাৰ্ব হয়, স্নাৰ্লৰ পৰা আহিছে. স্নাৰ্লিং হৈছে মেক এন এগ্ৰেছিভ গাউল, এই যে কুকুৰবিলাক থাকিলে মানে যেনেকৈ তুমি এটেক কৰিলে মানে তোমালোকে এটেক যদি কৰা তেতিয়া এটা বৰ বেয়াকৈ দাঁত চাত নিকটাই পেলাই এটা গুজৰণি এটা দিয়ে যে, সেই বস্তুটো কয় স্নাৰ্লিং. এতিয়া টাইগাৰটো থাকিব লাগিছিলে হি শুড বি স্নাৰ্লিং এৰাউণ্ড হাউচেছ, ঘৰৰ ওচৰে পাছৰে মানে এনেকৈ বাঘৰ গুজৰণিটো দিব লাগিছিলে. এট দ্য জাংগলছ এজ, এৰাউণ্ড হাউচেছ ঘৰৰ ওচৰে পাজৰে, বা এট দ্য এজ, এজ হৈছে এটা সীমা, লিমিট, আউটছাইড দ্য লিমিট, সেনেকুৱা ফৰেষ্টৰ জাংগলৰ মানে শেষ জেগা, মানে আল্টিমেট লিমিটটোত মানে সেইডোখৰত ওলাই গৈ বাঘে য'ত মানে তাৰ পৰা গাঁও চাওঁ আৰম্ভ হয় সেই জেগাডোখৰত মানে গৈ পেলানি তেনেকুৱা এটা জেগাত গৈ পেলানি বাঘটোৱে গুজৰিব লাগিছিলে. বেয়াৰিং হিজ ফেংছ হিজ ক্লজ, বেয়াৰিং মানে আনকাভাৰ, দাঁতবিলাক নিকটাই, জোঙা জোঙা দাঁতবিলাক নিকটাই পেলাই একদম দাঁত উলিয়াই পেলাই, আৰু হোৱাইট ফেংছ মানে বেয়াৰিং মানে আনকাভাৰ কৰা, দাঁত উলিওৱা, মুখ খুলি দিয়া, মুখৰ ওঁঠ মেলি পেলানি, হোৱাইট ফেংছ বগা বগা দাঁতবিলাক ওলোৱা, হিজ ক্লজ হাতৰ নখবিলাক উলিয়াই, টেৰৰাইজিং ভিলেজ, টেৰৰাইজ মানে ক্ৰিয়েট এণ্ড মেইনটেইন এ ষ্টেট অফ এক্সট্ৰিম ফিয়াৰ, একদম ভয় লগা এটা পৰিৱেশ. চ' একচুৱেলি তেনেকুৱা কৰিব লাগিছিলে হি শুড বি স্নাৰ্লিং, ডাঙৰ ডাঙৰকৈ গুজৰি গাঁৱৰ চৌপাশে ঘূৰি ফুৰিব লাগিছিলে. হি শুড এট দ্য জাংগলছ এজ, অৰ সেই দাঁতবিলাক উলিয়াই পেলাই বগা বগা দাঁতবিলাক উলিয়াই পেলাই আৰু হাতৰ নখবিলাক উলিয়াই গাঁৱৰ মানুহখিনিক ভয় খুৱাব পাৰিব লাগিছিলে, মানে একদম ভয়ত মানে ৰাখিব লাগিছিলে যে বাঘ আহিছে বুলি, এনেকুৱা ভয় এটা হ'ব লাগিছিলে মানুহৰ মাজত. কিন্তু stanza 4, but he is locked in a concrete cell, his strength behind bars, stalking the length of his cage, ignoring visitors. কিন্তু he is locked in a concrete cell, তেওঁকটো এটা কংক্ৰিট চেল, এটা চিমেণ্ট বালি এনেকুৱা মেটেৰিয়েল বস্তুৱে বনোৱা এটা পিঞ্জিৰাৰ ভিতৰততো তাক লক কৰি থোৱা আছে, তলা চাবি মাৰি থোৱা আছে. হি ষ্ট্ৰেংথ বিহাইণ্ড বাৰ্ছ, আৰু যিখিনি তেওঁ শক্তি আছে সেইখিনি শক্তিটো সেই তলা চাবি দি পেলাই বন্ধ কৰি থোৱা সেই পিঞ্জিৰাটোৰ ভিতৰতে সোমাই আছে. ষ্টকিং দ্য লেন্থ অফ হিজ কেজ, ইগনৰিং ভিজিটাৰ্ছ, আৰু বিকজ অফ দিছ হি বাঘটোৱে, দ্য টাইগাৰ, হি ষ্টকিং, আমি প্ৰথম ষ্টেঞ্জাতে গম পাইছিলোঁ ষ্টকিং, একো আৱাজ নকৰাকৈ লাহে লাহে খোজকাঢ়ি আছে. ক'ত খোজকাঢ়ি আছে? উইদিন দ্য লেণ্ড, সেই পিঞ্জিৰাটো যিমান ডাঙৰ হয়, দীঘল হয়, কিমান ডাঙৰ হয় তোমালোকে চবেই গম পোৱা পিঞ্জিৰাবিলাক কিমান ডাঙৰ হয়. চ' সেইখিনি আগ পিছ কৰি আছে, আৰু যিবিলাক মানুহে চিৰিয়াখানাত চাবলৈ গৈছে কোনো মানুহক পাত্তা দিয়া নাই. কিয়?
because he is terribly angry. মানে সাংঘাতিক খঙত আছে, সাংঘাতিক frustration. He hears the last voice, last stanza, he hears the last voice at night, the patrolling cars, and stares with brilliant eyes at the brilliant stars. He শুনি আছে, last voice to, he hears the last voice at night, last voice to leke শুনি আছে he, because he lacks sleep, tuponi dhora nai, frustrated, angry, which is happening to us now. Amar jenekwa eta situation hoise. Ketia jabo corona, ketia jabo. We are frustrated, we are angry, we are depressed, but we cannot do anything. Kintu amar hator eku nai. We cannot do. Only thing is that we have to follow the guidelines of the government. Similarly, a tiger also, he hears the last voice at night. Rati last voice to hunise. The patrolling cars. Patrolling kore no চিৰিয়াখানাত বা চেংচুৰীত হওক ৰাতি মানে পেট্ৰলিং কৰে পুলিচবিলাকে যাৰ তাৰ হুইচেল মাৰি চবফালে মানে চাই যে কোনোবা চিৰিয়াখানাৰ জন্তু বাহিৰত ওলাই গৈছে নেকি, কোনোবা চিকাৰী সোমাইছে নেকি, আনৱান্টেড কিবা চিটুৱেশ্যন হৈছে নেকি, এই কাৰণে লাষ্টত মানে ৰাতি একদম সিহঁতে পেট্ৰলিং কৰে. চ' সি সেইখিনি শুনিছে টাইগাৰটোৱে. এণ্ড ষ্টেয়াৰ্ছ উইথ হিজ ব্ৰিলিয়েণ্ট আইজ. আৰু ষ্টেয়াৰ্ছ মানে উইদাউট এনি মানে উইদাউট এনি ইণ্টেনশ্যন বা উইদাউট এনি একো এটা মানে টাৰ্গেট নোলোৱাকৈ কিবা এটা বস্তুলৈ মানে ডাঙৰকৈ চকুকেইটা মেলি মানে উইথ এ মানে এনেই চাই থকা ভেকেণ্টলি, তাত মানে একো টাৰ্গেট নাই চাবৰ কাৰণে, কিহৰ কাৰণে চাইছে সেইটোও নাজানে, বাট হি ইজ লুকিং এট দ্য ষ্টাৰ্ছ উইথ হিজ ব্ৰিলিয়েণ্ট আইজ, এট দ্য ব্ৰিলিয়েণ্ট ষ্টাৰ্ছ. He stares with his brilliant eyes at the brilliant stars. আৰু তাৰ টিৰবিৰাই থকা চকুকেইটা প্লাছ তাৰ খঙতো আছে, সেই খঙৰ টিৰবিৰণিটো আছে, আৰু এনেও তাৰ বাঘৰ চকু টিৰবিৰাই থাকে. চ' উইথ ইজ ব্ৰিলিয়েণ্ট, সেইকাৰণে কৈছে ব্ৰিলিয়েণ্ট বুলি. ব্ৰিলিয়েণ্ট মিনছ এডজেক্টিভ, ইটছ ব্ৰাইট. সেই বস্তুটো সেই চকু হালে মানে একদম তৰাকেইটালৈ চাই আছে উইথ এ ফিক্সড মানে ভেকেণ্টলি. হি ইজ লুকিং ফিক্সডলি বাট ভেকেণ্টলি at the stars, at the brilliant stars, which is brilliant eyes. Okay, so this is the end of the poem, A Tiger in the Zoo by Leslie Norris. Hope you have followed it. So এইখিনিলৈকে বুজি পাইছা বুলি মই আশা কৰিছোঁ. আৰু পোয়েমটোত অকল এটাই কণ্ট্ৰাষ্ট বুজাইছে, এটা কণ্ট্ৰাষ্ট এটা আনিছে যে এটা টাইগাৰ বা বনত থকা এটা জন্তু, we are taking here the tiger, তাক মানে আহি পেলাই পিঞ্জিৰাত বন্ধ কৰি থ'লে তাৰ চিটুৱেশ্যনটো কেনেকুৱা হয়, how he feels and what he should have been doing. কিন্তু একচুৱেলি সি কি কৰি থাকিব লাগিছিলে, আজি ক'ত থাকিব লাগিছিলে, কিন্তু আছে ক'ত এতিয়া, এই বস্তুটো এই পোয়েমটোৱে টাইগাৰ ইন দ্য জুৱে শ্ব'কেছ কৰিছে, এই বস্তুটোৱে ইয়াত বুজাইছে. I hope you understood the poem. Okay, thank you.